নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ স্বনিৰ্ভৰ নাৰী আত্মনিৰ্ভৰ অসম এই শ্লোগানক অধিক শক্তিশালী কৰি অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰা এটা নতুন সিদ্ধান্ত সম্পৰ্কত। বৰ্তমান অৱস্থাত দেখা গৈছে HSG গোটৰ গুৰুত্ব আৰু কাৰ্যাৱলী যথেষ্ট বৃদ্ধি হৈছে বা HSG গোট এটা খুলি কেনেকৈ আৰ্থিকভাৱে সবল হ'ব পাৰি সেই ক্ষেত্ৰত মহিলাসকলৰ সচেতনতাও বৃদ্ধি হোৱা দেখা গৈছে। কিন্তু এটা সমস্যা নিশ্চয় আছে যে HSG গোটৰ মহিলাসকলে বিভিন্ন ধৰণৰ দ্ৰব্য সামগ্ৰী উৎপাদন কৰে, কিন্তু তেওঁলোকে সেই দ্ৰব্য সামগ্ৰীখিনি বজাৰত বিক্ৰী কৰাৰ সুবিধা নাপায়। এতিয়া সেইটোৰ বাবে কি হয়, HSG গোটৰ মহিলাসকলে কিছুমান বস্তু উৎপাদন কৰিবলৈ তেওঁলোকে অনীহা প্ৰকাশ কৰে, যিহেতু দ্ৰব্য সামগ্ৰী উৎপাদন কৰিলেই নহ'ব, দ্ৰব্য সামগ্ৰী বিক্ৰীৰ বাবে এখন বজাৰো নিশ্চয় লাগিব। এতিয়া এই ক্ষেত্ৰত অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। HSG গোটবোৰে যিমান গামোচা বা আৰনাই উৎপাদন কৰিব সেই সকলো চৰকাৰে ক্ৰয় কৰিব। এইটো নিশ্চয় মহিলাসকলৰ বাবে ভাল খবৰ হ'ব। এতিয়া তেওঁলোকে পূৰ্ণ উদ্যমেৰে গামোচা উৎপাদন কৰাত মনোযোগ দিয়ক, যিহেতু বহুতো HSG গোট আছে যিবিলাকে গামোচা বা আৰনাই উৎপাদন কৰে কিন্তু বিক্ৰী কৰিবৰ বাবে জেগা নাপায়। আৰু সাধাৰণতে দেখা যায় আমাৰ অসমত বাহিৰৰ পৰা অহা গামোচাই গোটেই ভৰি থাকে আৰু বহুত কম মূল্যত গামোচাবোৰ দিয়া হয়, যাৰ ফলত আমাৰ ঘৰুৱা শিপিনীসকলে তেওঁলোকৰ গামোচাৰ বাবে যি মূল্য পাব লাগে সেই মূল্য নাপায় আৰু বিক্ৰীও কম হয়। এতিয়া চৰকাৰে যদি এই ক্ষেত্ৰত নতুন সিদ্ধান্ত গ্ৰহণ কৰে বা এই সিদ্ধান্ত কাৰ্যকৰী কৰে তেতিয়াহ'লে মহিলাসকলৰ বাবে এইটো অতি লাভজনক হ'ব। গতিকে যিবিলাক গোটে ইতিমধ্যে বোৱা কটাৰ কাম কৰে তেখেতসকলে গামোচা উৎপাদনত বিশেষভাৱে মনোযোগ দিব পাৰে, আৰু যিবিলাক গোটে এতিয়াও গামোচা উৎপাদন কৰাৰ ক্ষেত্ৰত বৰ বিশেষ মনোযোগ দিয়া নাছিল তেখেতসকলেও নতুন পৰিকল্পনা প্ৰস্তুত কৰি পেলাই গামোচা উৎপাদন বা আৰনাই উৎপাদনৰ ক্ষেত্ৰত গুৰুত্ব দিব পাৰে, যিহেতু গামোচা বা আৰনাই এই দুয়োটা বস্তুৱে অসমৰ ঐতিহ্য বহন কৰে। গতিকে এই অসমৰ ঐতিহ্যক আপোনালোকে আগবঢ়াই নিবৰ বাবে চৰকাৰে যি সুবিধা দিছে সেই সুবিধা গ্ৰহণ কৰিব পাৰে। লগতে অসমত অসমৰ শিপিনীয়ে বোৱা গামোচাৰ যি বজাৰ সেই বজাৰখনো আপোনালোকে টনকিয়াল কৰি তুলিব পাৰে। আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।